নিহত তোমালোকক আজি মই TLM কেনেকৈ প্ৰস্তুত কৰিব লাগে সেইটো তোমালোকক শিকাম। প্ৰথমতে আমি এটা কাগজত এটা ছবি আঁকি লৈছোঁ। আঁকি লৈ ছবিটো ধুনীয়াকৈ আমি কালাৰ কৰিছোঁ। এইবাৰ ছবিটো গোলকৈ কাটিম। ৰঙালাওটো খুব সুন্দৰকৈ আমি কাটিছোঁ। এনেকৈ আমি বিভিন্ন বহুত বস্তু কাটি লৈছোঁ। ফুল, জীৱ জন্তু, যান বাহনৰ বহুতকেইটা কাটি লৈছোঁ। কাটি লৈ আমি চৰাই চিৰিকটিও কাটিছোঁ। আমি বেলেগ বেলেগ আৰ্ট পেপাৰত লগাই দিম। জীৱ জন্তুকেইটা এটা আৰ্ট পেপাৰত লগাই দিম। এইটো আপোনালোকে চাওক, আমি চৰাইকেইটা এটা আৰ্ট পেপাৰত লগাইছোঁ। এইটো চাওক, আমি জীৱ জন্তু এটাত লগাই দিছোঁ। এই ছবিবিলাক যে আমি কাটি লৈছোঁ, সেই কাটি লোৱা ছবিবিলাক আমি ধুনীয়াকৈ ৰং কৰি আছোঁ। তাৰপিছত আমি কটা ছবিবিলাক আৰ্ট পেপাৰত লগাই দিছোঁ। লগাই দি জীৱ জন্তুৰ ছবিবিলাকত যিটোৰ যেনেকুৱা ৰং সেইটো আমি আমাৰ ল'ৰা ছোৱালী আৰু মই ৰং কৰিছোঁ। এবাৰ আমি সেই পিকচাৰখন মাউণ্ট বৰ্ডত লগাই দি আছোঁ। এইটো আমাৰ এটা TLM হ'ল, জীৱ জন্তুৰ ওপৰত TLM, সিখন সামগ্ৰী। ইয়াৰ তলেদি আমি নাম লিখি দিম কোনটো কিহৰ ছবি, আৰু ল'ৰা ছোৱালীবোৰে ইয়াৰ পৰাই বুজিব ঘৰচীয়া জন্তু কোনবিলাক, বনৰীয়া জন্তু কোনবিলাক। যেতিয়া আমি এই TLMটো ল'ৰা ছোৱালীৰ সন্মুখত লৈ যাম, সিখন সামগ্ৰীটো চায়ে ল'ৰা ছোৱালীৰ মনত বহুত আনন্দ আৰু ফূৰ্তি আহে। তেওঁলোকে এনেকুৱা নতুন নতুন যদি আমি সিখন সামগ্ৰী প্ৰস্তুত কৰোঁ, তেনেহ'লে ল'ৰা ছোৱালীক শিকোৱাত আৰু বুজাত বহুত সুবিধা হয়। ল'ৰা ছোৱালীবিলাকো বহুত আনন্দ পায়। নিজে যেতিয়া হাতে লাৰি চাই ক'ব পাৰে এইটো বাঘৰ ছবি, ছাগলীৰ ছবি, এইটো কুকুৰৰ ছবি, তেতিয়া ল'ৰা ছোৱালীবোৰে ভাবে যে মই সঁচাকৈ দেখি আছোঁ, এনেকৈ অনুভৱ কৰে আৰু বহুতো ফূৰ্তি পায়। আপোনালোকে ল'ৰা ছোৱালীবোৰে মোৰ লগে লগে কিমান সহায় সহযোগ কৰি আছে। মই কিন্তু অকলে কৰা সম্ভৱ নহ'লহেঁতেন। ল'ৰা ছোৱালীবোৰে কালাৰবিলাকো ল'ৰা ছোৱালীবিলাকেই কৰিছে। মই খালি জাষ্ট তেওঁলোকক দেখুৱাই দিছোঁ আৰু নিৰ্দেশ দিছোঁ, তেওঁলোকে কৰিছে তেওঁলোকৰ মতে। জীৱ জন্তুৰ TLM হৈ গ'ল।